অকল হৰিয়া হ'ব নেকি ইজৰাইল? এখনৰ পিছত আনখন দেশে ইজৰাইলৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেট কৰিছে, কাৰণ যুদ্ধ বিৰতি। যুদ্ধ বিৰতিত এতিয়াও কোনো ধৰণৰ সঁহাৰি জনোৱা নাই ইজৰাইলে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে নিজৰ স্থিতি স্পষ্টকৈ কৈছে যে এই যুদ্ধত তেওঁলোকে পিছ হোহকি নাই। সন্ত্ৰাসবাদৰ ওচৰত তেওঁলোকে কেতিয়াও শিৰ নত নকৰে। সন্ত্ৰাসবাদৰ ওচৰত যুদ্ধ বিৰতি মানে আত্মসমৰ্পণ কৰা হ'ব, আৰু সেইবাবেই সন্ত্ৰাসবাদক জয়ী হ'ব দিব নোৱাৰি, আৰু যি পৰ্যন্ত জয়ী নহয় ইজৰাইল সেই পৰ্যন্ত যুদ্ধ চলাই যোৱাৰ হুংকাৰ প্ৰদান কৰি গাজা ষ্ট্ৰীপত ধাৰাবাহিক আক্ৰমণ চলাই গৈছে ইজৰাইলে। যুদ্ধৰ 28 দিন হ'ল। এই 28 দিনে ৰাষ্ট্ৰসংঘকে ধৰি বিভিন্ন মহলে যুদ্ধ বিৰতিৰ বাবে হেঁচা প্ৰয়োগ কৰি আহিছে ইজৰাইলক। কিন্তু কোনো এটা পদক্ষেপৰ প্ৰতিও ইজৰাইলে সঁহাৰি আগবঢ়োৱা নাই। শেহতীয়াকৈ জৰ্ডানকে ধৰি কেইবাখনো দেশে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদত জৰুৰীকালীন বৈঠকত মিলিত হৈছে। এই বৈঠকত যুদ্ধ বিৰতি সন্দৰ্ভত আলোচনা কৰা হৈছে। হেঁচা প্ৰয়োগ কৰা হৈছিল ইজৰাইলক যাতে যুদ্ধ বিৰতিত সৈমান হয় ইজৰাইল। কিন্তু ইজৰাইলে নিজৰ স্থিতিত অটল হৈ আছে। নাচুৰবান্দা ইজৰাইলে গাজা ষ্ট্ৰীপ জনশূন্য কৰাৰ অভিযানত ব্ৰতী হৈছে। তেনে সময়তেই এফালে যদি ইছলামিক গোটসমূহ একত্ৰিত হৈছে ইজৰাইলৰ বিৰুদ্ধে, এটাৰ পিছত আনটো সশস্ত্ৰ সন্ত্ৰাসবাদী সংগঠনে যুদ্ধৰ ঘোষণা কৰিছে ইজৰাইলৰ বিৰুদ্ধে, আৰু তেনে সময়তে এখনৰ পিছত আনখন দেশে কূটনৈতিক সম্পৰ্ক ছেট কৰিছে ইজৰাইলৰ সৈতে। বলিভিয়াই সকলো কূটনৈতিক সম্পৰ্ক ছেট কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল, আৰু এইবাৰ ইজৰাইলৰ বিৰুদ্ধে সৰব হ'ল জৰ্ডান। জৰ্ডানেও ইজৰাইলৰ সৈতে সকলো ধৰণৰ কূটনৈতিক সম্পৰ্ক ছেট কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে। একমাত্ৰ যুদ্ধ বিৰতিত ইজৰাইলে কোনো সঁহাৰি নজনোৱাৰ বাবেই এতিয়া এখনৰ পিছত আনখন দেশে সংগ এৰিছে ইজৰাইলৰ। তাৰ মাজতে হামাছে পুনৰবাৰ ভাবুকি দিছে যে ইজৰাইলক অকলশৰীয়া কৰা হ'ব, ইজৰাইলক নিঃশেষ কৰা হ'ব, ইজৰাইলক ধ্বংস কৰা হ'ব। হামাছৰ মুখপাত্ৰ গাজী হামাদে ইতিমধ্যে সকীয়াই দিছে 7 অক্টোবৰৰ দৰে একাধিক আক্ৰমণৰ ঘটনা সংঘটিত কৰিব হামাছে ইজৰাইলত। ইফালে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনকো বিভিন্ন মহলে হেঁচা প্ৰয়োগ কৰিছে যাতে ইজৰাইলে আক্ৰমণ বন্ধ কৰে। শেহতীয়াকৈ নিউয়ৰ্কত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ সৈতে মুছলমান নেতাসকলে এক বৈঠকত মিলিত হয়। এই বৈঠকত সকীয়নি প্ৰদান কৰিছে যদি ইজৰাইলে হামাছৰ ওপৰত আক্ৰমণ বন্ধ নকৰে, গাজা ষ্ট্ৰীপৰ আক্ৰমণ বন্ধ নকৰে, তেতিয়াহ'লে আগন্তুক ৰাষ্ট্ৰপতি নিৰ্বাচন আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনক ভোট নিদিয়ে আমেৰিকাৰ মুছলমান। এনেধৰণেৰেও এতিয়া যুদ্ধ বিৰতিৰ বাবে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে। গতিকে এনেকুৱা এটা পৰিপ্ৰেক্ষিতত এতিয়া চৰ্চা চলিছে যে এখনৰ পিছত আনখন দেশে যদি ইজৰাইলৰ সংগ এৰে তেতিয়াহ'লে সঁচাকৈয়ে অকলশৰীয়া হৈ পৰিব নেকি ইজৰাইল এই যুদ্ধক কেন্দ্ৰ কৰি।